পথ সঁচাকৈ বাস্তৱৰ সপোনবোৰ হেৰাই যায় এটি সঠিক পথৰ অভাৱত। দৰিদ্ৰতা কোনো পাপ নহয়, ভাগ্যই তেওঁকে সহায় কৰে যিজনে কঠিন পৰিস্থিতিৰ সন্মুখীন হৈও নিজৰ লক্ষ্য পাহৰি নাযায়। খোজৰ বাটত হেৰাই যাব খোজে কেতিয়াবা জীৱনৰ ৰংবোৰ, কিয় জীৱন পথৰ সঠিক খোজ আপুনিও সংগী হওক আমাৰ এই পথযাত্ৰাত। অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছে আমাৰ প্ৰথমখন শ্ৰুতি ছবি পথ। ধন্যবাদ।